হেল্লো বন্ধুসকল, আপোনালোকে চাই আছে এডুকেটৰ প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আপোনালোকক দেখুৱাম ফাইনেলি পাব্লিছড হৈছে ফাইনেল ছিলেকশ্যন লিষ্ট লয়াৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী। মই ইয়াতে এখন লিষ্ট আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যিটো লৈছোঁ তিনিচুকীয়া জিলাৰ। তো তিনিচুকীয়া জিলাত আপোনালোকে দেখা পাব, ইয়াতে কাট অফৰ কথা যদি মই চিন্তা কৰোঁ বা আপোনালোকে যদি দেখা পায়, কাট অফত কোনো সাল সলনি আমি দেখা পোৱা নাই, তেনেকুৱা ধৰণৰ কোনো পৰিৱৰ্তন ইয়াতে অহা নাই। আমি যদি চাওঁ আগত যেনেকুৱা আছিলে ঠিক তেনেকুৱা ধৰণৰ কাট অফে আহিছে, কিন্তু জাষ্ট ইয়াতে আমি এটা পৰিৱৰ্তন দেখা পাম যিটো হ'ল যে পি ডাব্লিউ ডি কেণ্ডিডেট। তো পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ বাবে কোনো তালিকা ইয়াতে দিয়া হোৱা নাই, হয়তো তেখেতসকলৰ বাবে এইখিনি পৰৱৰ্তী সময়ত দিয়া হ'ব। যেনেকুৱা যোৱাবেলি দিয়া হৈছিলে পি ডাব্লিউ ডি নোহোৱাকৈ মেৰিট লিষ্ট দিয়া হৈছিলে, তো ঠিক তেনেকুৱাকৈ পি ডাব্লিউ ডিখিনি বাদ পেলাই বাকীখিনিৰ লিষ্ট দিয়া হৈছে। ইয়াতে যদি আমি কাট অফখিনি দেখোঁ, ইয়াতে চাম আগত যেনেকুৱা আছিলে আপোনালোকে লয়েষ্ট 208 গৈছিলে, ইয়াতো আপোনালোকে তেনেকুৱাই দেখা পাব। কিছুসংখ্যক প্ৰাৰ্থী এতিয়াও উইথহেল্ড হৈ আছে, তো ইয়াতে চাব আপোনালোকৰ উইথহেল্ড কেণ্ডিডেটো আছে। তো নিশ্চয়কৈ উইথহেল্ড কেণ্ডিডেটসকলৰ বাবে আৰু পি ডাব্লিউ ডিখিনিৰ বাবে পৰৱৰ্তী সময়ত হয়তো নেক্সট কিবা ভেৰিফিকেশ্যন প্ৰচেছ ৰাখিব আৰু তাৰপিছতে হয়তো এইখিনিৰ বাবেও তালিকাখন পাব্লিছ কৰিব। তো নিশ্চয়কৈ আপোনালোকৰ বাবে ফাইনেলি বহু আকাংক্ষিত যিটো ফাইনেল মেৰিট লিষ্ট এল পি আৰু ইউ পিৰ বাবে সেইটো পাব্লিছ হৈ গ'ল ইতিমধ্যে। ইয়াতে আমি কাট অফত তেনেকুৱা কোনো সাল সলনি দেখা পোৱা নাই। তো এই সৰু এটা ভিডিঅ'ত আপোনালোকক এই কথাখিনি জনোৱাৰ চেষ্টা কৰা হ'ল। তো পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ বিশ্লেষণাত্মক আলোচনা এটা আগবঢ়াম। তো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ। আপুনি যদি ভাল পায় নিশ্চয় এটি লাইক কৰিব আৰু যিমান পাৰে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব। আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।